जय बेलक दे दे बेलक दे दे बेलक दे भाई बेलक दे बेलक দেখিছা দোস্ত নিজে চেঞ্জ কৰিব আহিলে চেনেল কম নহয় পচন্দ যোনটো পচন্দ নহয় নিজে চেঞ্জ কৰিছো বেবি অ বেবি পচন্দ নাই হে অ বেলেগ দিব এতিয়া দে বেলেগ দে বেবি অ বেবি ঠিক আছে দে চা গুড নাইট বাই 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 বাই।